সদৌ অসম ছাত্র সন্থার আহ্বানত আজি আমি মাহমৰা আঞ্চলিক ছাত্র সন্থায় মাহমৰাত কা বিৰোধী আন্দোলনৰ যি পাঁচজন শহীদ তেখেতলোকক আমি মন্ত্রী প্রজ্বলন করে শ্রদ্ধাঞ্জলি জানাইছো। আৰু আমি যি শহীদ পৰিয়াল আছে তেখেতলোকক আমি এই মাহমৰা আঞ্চলিক ছাত্র সন্থার তরফৰ পৰা সমবেদনা জ্ঞাপন কৰিছো। আৰু আজি এই 2019 চনৰ আজি দিনটোতে যি কা আন্দোলনত আমাৰ মাজৰ পৰা হেৰাই যোৱা যি পাঁচজন শহীদ শ্যাম দীপাঞ্জলকে আদি কৰি ঈশ্বৰ নায়ক আব্দুল আলিম আৰু দ্বিজেন্দ্ৰ পাংগীকে আদি কৰি যি পাঁচজন শহীদ হ'ল তেখেতলোকৰ আত্মা সদগতি কামনা কৰিছোঁ। আৰু আমি আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পৰা এটা কথা অৱগত কৰিব বিচাৰিছোঁ যে বিজেপি চৰকাৰে যি বৰ্বৰ আক্ৰমণ সেই আক্ৰমণত শূন্য দূৰত্বৰ পৰা গুলী কৰি যি পাঁচজন ফুলকমলীয়া ছাত্ৰক আমাৰ মাজৰ পৰা কাঢ়ি নিলে তেখেতলোকক আমি আজি এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পৰাই তেখেতলোকক ধিক্কাৰ জনাইছোঁ। আৰু আমি এটা কথা স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ, আমি কোনোদিনে কা মনা নাই আৰু ভৱিষ্যতৰ দিনলৈকে কা নেমানো। আৰু ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই উচ্চতম ন্যায়ালয়ত এই কাখন আপীল কৰি ৰাখিছে আৰু শুনানি হৈ আছে। আৰু আমি ৰাজপথ আন্দোলন সমান গতিত আমি চলাই যাম বুলি আপোনালোকক অৱগত কৰিলোঁ।